কোকিলা মুখ যেটো মন্দিৰ চালা কি চালিয়া লাগিছে বে হাৰ ফ্ৰেণ্ডছ কি খবৰ ভালে আছেনে আজি আমি ওলাই আহিলোঁ মানে আমাৰ বাইদেউসকলৰ আজি অফ আছে গোটেইকেইজনী অফটো একেলগে মিলিলে মিলাৰ কাৰণে আমি ওলাই আহিলোঁ আজি যোৰহাটৰ এডোখৰ কোকিলামুখ বুলি পিকনিক প্লেচ এডোখৰ আছে তাকে চাওঁগৈ তাকে সেইবুলি ওলাই আহিলোঁ আৰু এখন গাড়ী পিছত আহি আছে আমাৰ লগত আমি বস্তু বাহানি লৈ লৈছোঁ চোৰাত এতিয়া যাওঁ কোকিলামুখৰ ফালে ত' আপোনালোক লগত থাকক চাই থাকক ভিডিঅ'টো একেবাৰে শেষলৈকে কোকিলামুখ কেনেকুৱা হয় দুখামুখ লগত ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ কমলা কেইটামান লৈ লওঁ এই বতৰটো বেয়া দেখিছে নাই বতৰ একেবাৰে বেয়া মানে বৰষুণ দিয়াৰ হ'ব মোৰ সম্ভাৱনা আছে বৰষুণটো নিদিলেই হয় কমলা দোকান এখন দেখিছোঁ কমলা কিন্তু নেশ্যনেল হাইৱে এয়া পালোহি আমি কোকিলামুখ চাইনবোৰ্ডত দেখিছে নিশ্চয় কোকিলামুখ ঘাটলৈ স্বাগতম ত' এইফালে সোমাব কোকিলামুখৰ মানে মছজিদটো ওচৰতে আছে ইয়াত এইডোখৰতে মছজিদটো আছে ত' কোকিলামুখলৈ আৰু বেছি দূৰ নাই ইয়াৰ পৰা আছে মাত্ৰ 1 কিলোমিটাৰ গতিকে আমি মানুহৰ ঘৰতে আমি মানে পাৰ্মিশ্যনটো লৈছোঁ তেওঁলোকৰ ঘৰতে গাড়ীখন থওঁগৈ নামাজটো পঢ়িব লাগিব যিহেতু এইটো কোকিলামুখৰ মছজিদটো এইটোৱে মছজিদ এইটো বহুত পুৰণা মছজিদ হয় আগৰ দিনৰ মছজিদ ত' এই মছজিদটোত আমি নামাজটো আদায় কৰি লওঁ ফাৰ্ষ্ট টাইম মছজিদৰ পৰা আহি পালোঁ কিন্তু গাড়ীত দেখোন আমাৰ সদস্যসকল নাই দেখোন মানে এতিয়া কি হ'ল ক'ব পৰা নাই অচিনাকি মানুহৰ ঘৰতে চিনাকি উলিয়ালিছে নেকি ক'ব পৰা নাই এতিয়া কাৰ ঘৰত বা সোমালে অচিনাকি মনৰ ঘৰতে চিনাকি কৰি লৈছে মানে অচিনাকি মানুহকে চিনাকি হৈ লৈছে নেকি চাহকে খাই ল'লো দেখোন হ'ব নাই আমি নাই হ'ব দিয়া আমি এতিয়া লাহেকৈ আগবাঢ়ো আপোনালোকে চাহ বাকিছে আমাক মাতিছে আমি কেনেকুৱা লাগিছে আমি নিজেই গম পাম গোটেইখিনি আমি অচিনাকি মানুহ আমি গাড়ীখন জাষ্ট নামাজ পঢ়িবৰ কাৰণে গাড়ীখন ৰখালোঁ এতিয়া বৰমাই আমাক চাহ বনাই খুৱাইছে কি ভাবিম কি কেনেকুৱা লাগিছে অনুভৱটো নিজে ক'ব পৰা নাই মানে চাহে বৰমাই চাহ চাহ বনাই খুৱাইছে খুৰীয়েতো চাহ চাহ বনাই খুৱাইছে আমি জাষ্ট নামাজ পঢ়িবৰ কাৰণে সোমাইছিলোঁ বা যি হ'ল ইমান হেৰি কৰিছে যে খাই যাওঁ ৰাস্তা চব কোকিলামুখৰ ৰাস্তা ঘাটলৈ ৰাস্তা একদম বেয়া উপায় নাই কোকিলামুখৰ এইডোখৰে হ'ল পিকনিক স্পট আৰু বেলেগ জেগা নাই চাবলগীয়া তেনেকুৱা একো জেগা নাই মানে এই বালিচৰ ব্ৰহ্মপুত্ৰ বালিচৰ ইয়াৰ পৰা চবেই মানে বালিবিলাক বিক্ৰী হয় চাগে এইবিলাক বালি চালি নি আছে যিবোৰ দেখি আছে আপোনালোকে কেৰেঙত মানে এইবিলাকে জেচিপি দি বালি লোডিং কৰি আছে নি আছে আৰু এইবিলাকে হ'ল এইডোখৰে হ'ল পিকনিক স্পট আৰু বেলেগ তেনেকুৱা ইমান খাচ নহয় আৰু চব আমি যিডোখৰ জেগাত আহিলোঁ সেইডোখৰ জেগা আমাৰ খোৱাৰ কাৰণে উপযোগী নহয় মানে গোটেই দেখিছে তেওঁ চবফালে বালিয়ে বালি বালিয়ে বালি এতিয়া অৱস্থা নাই ভোকো লাগি আছে তো আমাৰ লোকেল এজনক পালোঁ তেওঁলোকক ক'লে যে তুমি থানলৈ যোৱাগৈ থানৰ ওচৰতে ভাল জেগা আছে তাতে খাব পাৰিব সেইটো কাৰণে আমি থানলৈ যাওঁগৈ ইয়াত দেখিছে আমি গোটেই মৰুভূমি আৰু অকল বালি আৰু ইয়াত গৈ ভাত খোৱাতকৈ বালি খোৱা একে হ'ব গতিকে তালৈ যাওঁ ব'লক বৰ্তমান এডোখৰ জেগা পালোঁহি এতিয়া কাৰ জেগা কাৰ খেতি হয় কি হয় নাজানো মুঠতে পালোহি এডোখৰ এতিয়া আমি ইয়াতে খাবলৈ মানে সিদ্ধান্ত ল'লোঁ এইডোখৰ জেগাত অলপমান মুকলি দেখিছে তো ইয়াতে খাওঁ আৰু জেগা জেগা বেয়া নাই জেগা ঠিকে আছে
Happy New Year in advance. Right. Hello, I am Kokila Mukh. I am here to see the place where the Khalu hippie party is. This place is a common photo collage. তাৰপিছত অকমান মানে হোহল আছিল বহল গত আমাৰ বেটা বেটি বহল গত নাছিলু নাছিল বলাই কিয়া যাও আকো হিদখ যাব লাগিব যোন আশ্রম জায়গা আছে তাতে মন্দিৰো আছে তাৰ অলপমান ভিডিও দেখাব লাগিব আপোনালোকক আমাৰ অলপমান হৰু হৰা পাৰ্টিটাও কৰিলো দেখতে মানে ঘৰটা খানা চানা বনাই লৈ আছে তাতে খালো সেইদিনা হল লিখিয়াকে আৰু এই দেখো সক ইয়াতে পানী হয় সাগে আৰু এবো খেতিও আছে বলে আগত খেতি চেতি কৰিছে মানুহ লাগে এই জায়গা দেখো সক বহুত ধুনীয়া জায়গা মানে নিজান পরিবেশ এটা এইটো মানে আমার গোটেইখিনি এটা পরিয়াল এটি গোটেইটো পরিয়াল এইটো আমার মেইন হিরো বাবু সিং গৌরব আর আমার টিকলি হাই কই দিয়া ও ওয়াও আর সাফরিন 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 আমা আর সাফরিন হাই Wow! Good! Thank you! Wow! Voila! Amitya! Subscribe to like, share, right! বলে পাইব পড়া এটা রাস্তা বনাই আছে আর গুটে মন্দির তো সখ ওয়াও কি মজাদার মন্দির একচুয়ালি আমি যেটা দামত পাইব লাগিছিল ইমান পর নেপালো হি হলো এতিয়া আপনাদের দেখাইছো সখ কিলাম কই মন্দির সঁচাকৈ চাবলগীয়া এটা মন্দিৰ আপোনালোকে আহিব কোকিলামুখলৈ অহা ৰাস্তাটো খালি অকণ বেয়া হ'লেও যদি সেইকণ কষ্ট কৰি আপোনালোক আহে তেতিয়াহ'লে কোকিলামুখৰ এই মন্দিৰটোৰ সৌন্দৰ্যটো আপুনি উপভোগ কৰিব পাৰিব চক কিমান এটা ধুনীয়া মন্দিৰ চক চক বঢ়িয়া মন্দিৰ সঁচাকৈ আহি ভাল লাগিছে এইটো চক স্বামী নিগমানন্দ এইটো মন্দিৰ কোকিলামুখত যিটো মন্দিৰ আছে এই মন্দিৰটো অল আসাম অল অভাৰ ইণ্ডিয়াৰ যিটো কমিটি আছে সেই কমিটিৰ ভিতৰত মানে আছে অন্তৰ্ভুক্ত তো এইটো হ'ল স্বামী নিগমানন্দ মন্দিৰ
এইটো 1912 চনতে এইটো বনাইছিলে ইয়াৰ কাৰিকৰী অতি সুন্দৰ মই ভিতৰলৈ দেখুৱাই দিছো চক ভিতৰখন অতি মনোরম অতি ধুনীয়া এটা মন্দিৰ কোকিলামুখত আছে এইটো 1912 চনতে বনোৱা স্বামী নিগমানন্দ মন্দিৰ তো ইয়াৰ চৌহদত এইবোৰ ধুনীয়া ফুলনি বাৰী ৰাখিছে ধুনীয়া ধুনীয়া ফুলনি বাৰী আছে ফুল আছে এয়া ফুল আছে আৰু ইয়াতে যিমানবিলাক কৰ্মচাৰী আছে কৰ্মৰত সবকে মানে চেলাই দিয়া হয় আৰু ইয়াতে 30ৰ ওপৰত মানে কৰ্মচাৰী আছে কাম চাম কৰি থকাত তেওঁৰ নিযুক্তি আছে এই মন্দিৰটোৰ পৰা এৰিয়া ওলাই আহিলোঁ ওলাই আহি কিনাৰতে এখন ব্ৰহ্মপুত্ৰখন এখন চক ব্ৰহ্মপুত্ৰ বালিচৰৰ পৰা চক মন্দিৰটো এইটো কোকিলামুখ যিটো মন্দিৰ কি চাবিয়া লাগিছে বে আৰু এই বালিচৰটো চক ঠাণ্ডা হাৱা মাৰি আছে বেলি পৰিলেতো মৌচুমটো বহুত বেয়া তো গধূলি হল আৰু আন্ধাৰ হৈ গ'ল লাইটিঙৰ পোহৰ দেখিছে আপোনালোকে গোটেইখন ঘূৰিলোঁ কোকিলামুখৰ মেইন পইণ্টটোৱে চাবলগীয়া পইণ্ট আছে এইটো মন্দিৰটোৱে তো কি ভাল পালে কি ভাল নাপালে নাজানো যদি চাই আপোনালোকে ভাল পাইছে তেতিয়া লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব তেতিয়া ভিডিঅ'টো এইডোখৰতে সামৰণি মাৰিছোঁ তো বাই বাই